নিযুক্তি সম্পৰ্কীয় এটা বহুত ভাল খবৰ আহিছে এই ভিডিঅ'টোৰ যোগেদি সেই খবৰটোৱে আপোনালোকক জনাব বিচাৰিছোঁ মূলতঃ পঁয়ত্ৰিছ হাজাৰ নতুনকৈ এল পি ইউ পিত চাকৰি দিয়া হ'ব অসম চৰকাৰৰ কেবিনেট বৈঠকত আজি সিদ্ধান্ত গ্ৰহণ কৰা হয় আৰু এই সিদ্ধান্ত মুখ্যমন্ত্ৰী ডাঙৰীয়াই সংবাদ মাধ্যমৰ আগত নিজেই প্ৰকাশ কৰিছে আৰু এই পঁয়ত্ৰিছ হাজাৰ চাকৰিৰ ফলত কি কি হ'ব আপোনালোকে সবিশেষ এই ভিডিঅ'টোৰ যোগেদি জানিব পাৰিব আৰু ভিডিঅ'টো শেষলৈকে চাব তেতিয়া কথাখিনি স্পষ্টকৈ বুজিব পাৰিব এতিয়া কণ্টেকচুৱেল টিচাৰসকলৰ যি চাকৰি সেইখিনি পাৰ্মানেণ্ট কৰাৰ বিষয়টো বহুদিনৰ পৰা চৰ্চাত আছিলে আৰু এই পষ্টখিনি আমাৰ আগৰ এটা ভিডিঅ'ত বহুতে কমেণ্ট কৰিছিলে যে যিখিনি নতুনকৈ ৰিটেনশ্যন দিয়াৰ ব্যৱস্থা কৰিছে এক এক দুহেজাৰ তেৰৰ পৰা প্ৰভিন্সিয়েলাইজ হোৱা বিদ্যালয়ত সেই পদখিনিতে দিব বুলি যিটো এটা ধাৰণা কৰিছিলে কিন্তু আজি কথাখিনি স্পষ্ট হৈ গৈছে যে নতুনকৈ পঁয়ত্ৰিছ হাজাৰ এল পি ইউ পিত পষ্ট অসম চৰকাৰে সৃষ্টি কৰিব স্থায়ী চাকৰি আৰু সেই চাকৰিখিনিক নিযুক্তিৰ যিটো ব্যৱস্থা সেইটো স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভ হিচাপে পৰিগণিত হ'ব আৰু তাত সকলোৱে এপ্লাই কৰিব নোৱাৰিব কণ্টেকচুৱেল টিচাৰসকলেহে এপ্লাই কৰিব পাৰিব আৰু তেওঁলোকে যি আগতে চাকৰি কৰি আছিলে সৰ্বশিক্ষাৰ অধীনত সেই পষ্টখিনি কিন্তু বিলুপ্ত হৈ যাব আৰু লগতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা কথা স্পষ্ট কৰি দিছে যে সেইটো হৈছে যে উমায়া দেৱীৰ এটা গোচৰ ছুপ্ৰিম ক'ৰ্টত চলিছিলে এই চৰকাৰবিলাকে কি হয় কণ্টেকচুৱেল হিচাপে এপইণ্টমেণ্ট দিয়ে দি পেলাই তাৰপিছত ৰেগুলাৰাইজ কৰে এই প্ৰক্ৰিয়াটোত প্ৰত্যাহ্বান জনাই যি গোচৰ তৰিছিলে ছুপ্ৰিম কোৰ্টে ৰায় দিছিলে যে আৰু সেই ৰায়ৰ ভিত্তিত অসম চৰকাৰে পোনপটীয়াকৈ কণ্টেকচুৱেল টিচাৰসকলক নিয়মীয়া কৰিব নোৱাৰিব এই কেবিনেটৰ সেই ক্ষমতাখিনি কৰ্তন হৈছে উমা দেৱীৰ গোচৰৰ ভিত্তিত গতিকে সেই চুপ্ৰিম কোৰ্টৰ বিশেষ বিচাৰৰ কাৰণেই অসম চৰকাৰৰ এটা কৌশল ৰচনা কৰিলে যিহেতু এছ এছ এ কণ্টেকচুৱেলখিনিক পাৰমানেণ্ট কৰাৰ এটা ব্যৱস্থা কৰিছিল পোনপটীয়াকৈ যিহেতু পাৰমানেণ্ট কৰাত অসুবিধা আছে ছুপ্ৰিম ক'ৰ্টৰ নিষেধাজ্ঞাৰ বাবে গতিকে অসম চৰকাৰে পঁয়ত্ৰিছ হাজাৰ নতুনকৈ এল পি ইউ পিত চাকৰি সৃষ্টি কৰি কেৱল সৰ্বশিক্ষাত কৰ্মৰত শিক্ষকসকলক আবেদনৰ সুযোগ দি এই ব্যৱস্থাটো এটা সমাধান কৰিব বিচাৰিছে এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি বুলি কৈছিলে আজি বিশেষকৈ নলবাৰীত যি কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল আৰু তাতে এইখিনি কথা সিদ্ধান্ত হ'ল আৰু কেবিনেট বৈঠকৰ অন্তত মুখ্যমন্ত্ৰী ডাঙৰীয়াই সংবাদ মাধ্যমৰ আগত স্পষ্টভাৱে কি কি কৈছিলে আপোনালোকক মই এই ভিডিঅ'টোৰ যোগেদি শুনাই দিব বিচাৰিছোঁ শুনকচোন বাৰু আমাৰ বহুদিনৰ পৰা সৰ্বশিক্ষা অভিযানত কাম কৰি থকা শিক্ষকসকলৰ চাকৰি নিয়মীয়াকৰণৰ এটা ব্যৱস্থা চলি আছিল ৰাজ্যৰ এডভকেট জেনেৰেলে আমাক এটা অপিনিয়ন দিলে যে চৰকাৰে উচ্চতম ন্যায়ালয়ৰ উমা দেৱী গোচৰৰ পৰিপ্ৰেক্ষিতত কাৰো চাকৰি নিয়মীয়াকৰণ কৰিব নোৱাৰে কেবিনেটৰ এই পাৱাৰ উচ্চতম ন্যায়ালয়ে প্ৰত্যাহাৰ কৰিছে তাৰ পৰিপ্ৰেক্ষিতত আমি কাৰো চাকৰি নিয়মীয়াকৰণ কৰিব নোৱাৰো কিন্তু সৰ্বশিক্ষা অভিযানত কাম কৰি থকা শিক্ষকসকলক যাতে আমি সকাহ দিব পাৰো তাৰ বাবে আজি কেবিনেটে পয়ত্ৰিশ হাজাৰ নতুন শিক্ষকৰ পথ চৰকাৰত সৃষ্টি কৰি এছ এছ এৰ শিক্ষকসকলে সকলৰ বাবে এটা স্পেচিয়েল আৰু বাকী নিয়মীয়া যিবিলাক পষ্ট তাত ফ্ৰেছ কেণ্ডিডেট বিলাকে আবেদন কৰিব পাৰিব এই পয়ত্ৰিশ হাজাৰ শিক্ষকে এছ এছ এৰ পৰা সি চৰকাৰত সোমোৱাৰ লগে লগে সৰ্বশিক্ষা অভিযানত পয়ত্ৰিশ হাজাৰ পষ্ট বিলুপ্তি হ'ব অৰ্থাৎ সৰ্বশিক্ষা অভিযানৰ পঁয়ত্ৰিশ হাজাৰ শিক্ষকে স্পেচিয়েল ৰিক্ৰুটমেণ্টৰ বাবে চৰকাৰত আবেদন কৰিব চৰকাৰে তেওঁলোকক তেওঁলোকৰ কাগজ পত্ৰ চোৱাৰ পিছত তেওঁলোকক নিয়োগৰ সুবিধা কৰি দিব চৰকাৰত য'ত এন পি এছ পাব চৰকাৰৰ পে' স্কেল পাব ইনক্ৰিমেণ্ট পাব গোটেইবোৰ পাব কিন্তু এইখিনি হৈ উঠাৰ পিছত ৰেগুলাৰাইজেশ্যন কৰিব নোৱাৰাৰ বাবে আমি স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভ সৰ্বশিক্ষা অভিযানৰ শিক্ষকসকলৰ বাবে কৰিব খুজিছো আৰু ইয়াৰ ফলত মই ভাবো যে অহা চাৰি পাঁচ মাহৰ ভিতৰতে সৰ্বশিক্ষা অভিযানৰ প্ৰতিগৰাকী শিক্ষকেই পোৱাৰ সম্ভাৱনা মুকলি হ'ব গতিকে আপোনালোকে কথাখিনি বুজি পালে গতিকে যি কণ্টেকচুৱেল টিচাৰ সেইখিনি পোনপটীয়াকৈ পাৰমানেণ্ট নহ'ব কিন্তু এই স্পেচিয়েল ইকুইপমেণ্ট ড্ৰাইভৰ যোগেদি তেওঁলোকে আবেদন কৰিব আবেদন কৰাৰ লগে লগে তেওঁলোকে স্থায়ী হ'ব গতিকে ছুপ্ৰিম কোৰ্টৰ বাধাৰ বাবে আচলতে অসম চৰকাৰে এই কৌশলটি কৰিছে এইটো এটা ভাল কথা কাৰণ এটা সমস্যা সমাধান হ'বলৈ গৈছে কাৰণ এইটো এটা দীৰ্ঘদিনীয়া সমস্যা আছিলে কণ্ট্ৰেকচুৱেল টিচাৰক পাৰ্মানেণ্ট কৰাৰ বিষয়টো অৱশ্যে ইয়াতে পে' প্ৰটেকশ্যনৰ পৰা ধৰি ইত্যাদি বহুখিনি কথা আছে কিন্তু মূলতঃ কণ্ট্ৰেকচুৱেল টিচাৰ যিসকল পাৰ্মানেণ্ট হ'ব বিচাৰে কিন্তু তেওঁলোকৰ যিটো দাবী আছিলে দীৰ্ঘদিন ধৰি এই দাবী আছিলে বহুতে এটা সময়ত আন্দোলনো কৰিছিলে গতিকে অৱশেষত এটা সমাধান সূত্ৰ অসম চৰকাৰে উলিয়াইছে এই খবৰটোৱে আপোনালোকক দিলোঁ আৰু গুৰুত্বপূৰ্ণ বা বাতৰিৰ বাবে আপোনালোকে ইউটিউবত চাই থাকিব কুমাৰ বসন্ত আছাম ধন্যবাদ জয় অসম